নাই মই এইটো কি দৃষ্টিভংগী তেওঁৰ মই বুজি নাপালোঁ। কাৰণ যিটো গণ পৰিষদ দলে অসমলৈ সংকট নমাই অনা নাগৰিকত্ব সংশোধনী কাখনক তেওঁলোকে সমৰ্থন কৰিলে, সেই দলটোৰ সভালৈ যোৱা যিটো দলৰ শাসনৰ সময়ত অসমত গুপ্ত হত্যা চলি আছিল, তেওঁৰ নিজৰ ঠাইতে দীনেশ বৰুৱা, পৰেশ বৰুৱা ডাঙৰীয়াৰ ভাতৃক গুপ্ত হত্যাৰ বলি হ'ল। আৰু সেই যি জেৰাই গাঁও, তেওঁলোক এনেকুৱা বহু ঘটনাৰ সাক্ষী। গতিকে সেই দলটোৰ লগত থিয় হৈ অৱস্থান কৰি যিবোৰ বক্তব্য আগবঢ়াইছে, মই ভাবোঁ যিটো কেনেধৰণে তেওঁ সহ্য কৰিছে গুপ্ত হত্যা বা এই সংগ্ৰামখনক কুলিতে মষিমূৰ কৰা, ভাতৃঘাতী সংঘৰ্ষ সৃষ্টি কৰা, এইবোৰতো গণ পৰিষদ দলৰ চৰকাৰ অৰিহণা আছে। আৰু অসমৰ জাতীয়তাবাদ নিশেষ কৰাৰ যিটো কথা, এতিয়া বিজেপিৰ বি টিম হৈ থকাৰ সময়ত এগৰাকী পুৰণা সংগ্ৰামী নেতাৰ মুখত এইবোৰ কথা মই ভাবোঁ যে শোভা নাপায়। গতিকে মই এই কথাটো বিশেষ মই বক্তব্য নাৰাখোঁ। এটাই কথা কওঁ কৈছোঁ যে চৰাইগাঁও জেৰাইগাঁও এই কথাবোৰৰ সাক্ষী, য'ত দীনেশ বৰুৱাক গুপ্ত হত্যাৰ সময়ত হত্যা কৰা হ'ল, যি হাজাৰ মানে হাজাৰ হাজাৰ ডেকা সফল যুৱক গুপ্ত হত্যাৰ বলি হৈ তাত এগৰাকী ব্যক্তিক দোষাৰোপ কৰিয়ে তেওঁলোকে সামৰিলে নহ'ব, চৰকাৰ বিভিন্ন ব্যক্তিৰে তাত সকলো মানুহ জড়িত হৈ আছে। গতিকে সেই গোটেই চৰকাৰখনৰ সময়ত, সেইটো সময়ত বিজেপি চৰকাৰ দিল্লীত আছিল, আদৱানী ডাঙৰীয়া গৃহমন্ত্ৰী আছিল, এইবোৰ কথা পৰ্যবেক্ষণ নকৰাকৈ, বিশ্লেষণ নকৰাকৈ এইগৰাকী ব্যক্তিয়ে যিটো বক্তব্য আগবঢ়াইছে, মই ভাবোঁ যে অসমৰ ৰাইজে এই কথাবোৰ সকলোৱে চাই আছে। আমি জাতীয়তাবাদৰ কেনেকুৱা ধৰণৰ সূত্ৰ, পৰিৱেশ বা কেনেধৰণে জাতীয়তাবাদ গঢ় লৈ উঠিব, এইটো অসমৰ ৰাইজে নিৰ্ণয় কৰিব। আমি কেৱল মাত্ৰ এটা ধাৰাক প্ৰতিনিধিত্ব কৰিছোঁ। আৰু যিসকলে জাতিক, দেশক, জাতীয় চেতনাক, শ্বহীদসকলক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে, তেওঁলোকৰ লগত আমি কেতিয়াও কোনো কাৰণতে, তেওঁলোকৰ আদৰ্শৰ লগত কেতিয়াও সমৰ্থন আমি কৰা নাই, নকৰোঁ। সকলো এই গোটেই তেওঁলোকৰ মানে দুখ ৰাইজৰ আগত ক্ষমা বিচাৰি যদি তেওঁলোক আহে ৰাইজৰ মাজলৈ, নিশ্চিতভাৱে আঞ্চলিক নতুন ধৰণে আঞ্চলিকতাবাদ বা জাতীয়তাবাদ তেওঁলোকে যদি চৰকাৰৰ মুখ এৰি আহে, সেইবোৰ কাম তেওঁলোকে কৰিবলৈ প্ৰথম তেওঁলোকক দাবী দিব লাগে, তেওঁলোকৰ স্বত্ব ৰাখিব লাগে, বিজেপিক এৰি আহক। যি বিজেপিয়ে কাখন জাপি দিলে, যি বিজেপিয়ে 2014 চনলৈকে অবৈধ বিদেশী নাগৰিকৰ বোজা জাপি দিছে, যি বিজেপিৰ দিল্লীত চৰকাৰ আদৱানী থাকোঁতে অসমত ইউনিফাইড কামাণ্ড ষ্ট্ৰাকচাৰ অনাৰ ইয়াত গুপ্ত হত্যা চলিলে, সেই বিভীষিকাটো আমি পাহৰি যোৱা নাই। অনুপ চেতিয়া ডাঙৰীয়া হয়তো পাহৰি যাব পাৰে, আমিতো পাহৰি যোৱা নাই। গতিকে গণ পৰিষদৰ দিনত গুপ্ত হত্যা হৈছে, দিল্লীত বিজেপি চৰকাৰ থাকোঁতে, আদৱানী থাকোঁতে গুপ্ত হত্যা হৈছে, সেই বিভীষিকা আমি পাহৰি যোৱা নাই আৰু আমি ভৱিষ্যতৰ দিনতো পাহৰি নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।